আজি কংগ্ৰেছ দলে স্মাৰ্ট মিটাৰৰ কথা উত্থাপন কৰি বিধানসভাত সভা স্থগিত প্ৰস্তাৱ আনিছিলে মই সংসদীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী হিচাপে তেখেতলোকক মই এটা অনুৰোধ কৰিছিলোঁ অকল তেখেতসকলকে নহয় সদনৰ এশ ছাব্বিছজন বিধায়কক এটা অনুৰোধ কৰিছিলোঁ যিহেতু এই কথাটোত তেখেতলোকৰ আৰু আমাৰ মাজত মতান্তৰ আছে ডিফাৰেঞ্চেছ আছে গতিকে মই সদনত আজি কৈছিলোঁ যে আমি এটা কাম কৰোঁ চৰকাৰৰ তৰফৰ পৰা এশ ছাব্বিছজন সদস্যৰ ঘৰ ঘৰত আমাৰ যিটো কনভেনশ্যনেল অল্ড আমাৰ যিটো মিটাৰ আৰু এটা স্মাৰ্ট মিটাৰ দুয়োটাই আমি লগাই দিওঁ মানে মোৰ ঘৰত দুইটা মিটাৰে লগাওঁ এটা স্মাৰ্ট মিটাৰ আৰু এটা অল্ড কনভেনশ্যনেল মিটাৰ ঠিক তেনেকৈ আমাৰ বিৰোধী দলৰ দলৰপতি দেৱব্ৰত শইকীয়াৰ ডাঙৰীয়াৰ ঘৰটো দুটা মিটাৰ লগাওঁ এটা অল্ড আৰু এটা স্মাৰ্ট মিটাৰ তেতিয়া একমাহত যদি তাৰতম্য হৈছে দুইটা মিটাৰৰ যদি বিলৰ তাৰতম্য হৈছে ডেফিনেটলি গভৰ্ণমেণ্টে এই ক্ষেত্ৰত আমি চিৰিয়াছ ষ্টেপ ল'ম তেখেতলোকে নামানিলে তেখেতলোকে এই কথাটো নেমানিলে নুশুনিলে আৰু বিধানসভা ত্যাগ কৰি গুচি আহিলে আচলতে তেখেতলোকে এই কামটো কৰিবলৈ ভয় খায় এই কামটো কৰিলে জল জল পথ পটকৈ ওলাই যাব যে স্মাৰ্ট স্মাৰ্ট মিটাৰত যিমান বিল আহে ট্ৰেডিশ্যনেল বা কনভেনচনেল অল্ড মিটাৰটো সিমান বিলে আহে মূল সমস্যাটো কি হৈছে যে এইবছৰৰ জুলাই মাহত যিটো বিল ডেফিনেটলি মাৰ্চ মাহতকৈ বেছি আহিব মাৰ্চ মাহত ইমান গৰম নহয় এপ্ৰিল মাহতো কম গৰম হয় জুলাই আগষ্টত বেছি গৰম হয় গতিকে মানুহে টিভি এ চি ফ্ৰিজ ব্যৱহাৰ বেছিকৈ কৰে সেইটো যোৱাকালি মই হাতযোৰ কৰি অসমৰ ৰাইজক কৈছোঁ আজিও কৈছোঁ গতিকে এনেকুৱা যদি ক'ৰবাত উদাহৰণ আছে যে যোৱা বছৰ যাৰ স্মাৰ্ট মিটাৰ যাৰ ঘৰত আছিলে বা যাৰ ঘৰত পুৰণা মিটাৰো আছিল যোৱা বছৰৰ এপ্ৰিল মাহৰ আৰু এইবছৰ এপ্ৰিল মাহৰ দুখন আমাক বিল দিয়ক যোৱা বছৰ জুন মাহৰ আৰু এইবছৰ জুন মাহৰ দুখন আমাক বিল দিয়ক যোৱা বছৰ জুলাই মাহৰ এইবছৰ জুলাই মাহৰ আমাক এখন বিল দিয়ক তাৰ যদি তাৰতম্য হয় ডেফিনেটলি আমি ব্যৱস্থা ল'ম এই ক্ষেত্ৰতো এটা কথা আছে যে যোৱা বছৰ মই মোৰ ঘৰত দুখন ফেন আছিল এইবছৰ মই চাৰিখন ফেন লগালোঁ অলপটো বিল বেছি আহিব গতিকে এটা চবতকৈ ডাঙৰ ভাল উপায় মই আজি যিটো বিধানসভাত কৈছিলো যে অসমৰ এশ ছাব্বিছজন বিধায়কৰ ঘৰত আমি পৰীক্ষামূলকভাৱে এটা কাম কৰোঁ যে একেলগে আমি স্মাৰ্ট মিটাৰো লগাওঁ আৰু ট্ৰেডিশ্যনেল যিটো মিটাৰ সেইটোকো লগাওঁ আৰু একমাহ চাওঁ তেওঁলোকে নামানিলে তেওঁলোকে নামানি তাৰ পৰাই আচলতে পলায়ন কৰিলে অখিল গগৈ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ প্ৰথমে তেখেতে কৰে যদি কৰক মই অখিল গগৈ ডাঙৰীয়াৰ মোৰ ঘৰত কৰোঁ তেখেতে যদি মানি লয় মোৰ এই কথাটো অনুৰোধ কৰিছোঁ তেখেত ইমান ডাঙৰ মানুহ হাতযোৰ কৰি অনুৰোধ কৰাৰ বাহিৰে মোৰ ক'বলৈকে ভাষা নাই মই অখিল গগৈ ডাঙৰীয়াক হাতযোৰ কৰি অনুৰোধ কৰিছোঁ গগৈ ডাঙৰীয়া কালি আপোনাৰ ঘৰত দুটা মিটাৰ লগাওঁ মোৰ ঘৰত দুটা মিটাৰ লগাওঁ আৰু যোৱা বছৰ আৰু এই বছৰৰ বিলকেইখন আমি চেক কৰোঁ বা এই দুটা দুটা স্মাৰ্ট মিটাৰ পুৰণা মিটাৰ যদি বিল বেছি গমেই পাম দুটা মিটাৰ থাকিব আপোনালোকে কথাটো বুজিছেনে দুটা মিটাৰ থাকিব যদি স্মাৰ্ট মিটাৰত কনভেনচনেল মেটাৰটোতকৈ বেছি বিল আহে তেতিয়াতো জল জলপটপট হৈ যাব তেতিয়া আমি লগৰ লগত বন্ধ কৰি দিম স্মাৰ্ট মিটাৰ লগোৱাটো যদি এনেকুৱা প্ৰমাণ হয় গতিকে অখিল গগৈ ডাঙৰীয়া আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়াক মই বিশেষভাৱে অনুৰোধ কৰিছোঁ আমাৰ এই অনুৰোধক আপোনালোকে মানি ল'ব বুলি আশা ৰাখিছোঁ কালি আমাৰ ঘৰত আৰু আপোনালোকৰ ঘৰত স্মাৰ্ট মিটাৰ আৰু কনভেনচনেল মিটাৰ আমি লগাওঁ আৰু একমাহৰ পাছত বিল চাওঁ যদি কনভেনচনেল মিটাৰতকৈ আমাৰ স্মাৰ্ট মিটাৰত বেছি বিল আহে তেতিয়া আমি স্মাৰ্ট মিটাৰ লগোৱা বন্ধ কৰিম তাৰমানে মই আপোনাক এটা কথা ক'ব খুজিছোঁ মোৰ ইমান মানুহে আকৌ আপোনালোকে কাইণ্ডলি মই কোৱা কথাখিনিকে উলিয়াব যে মোৰ ঘৰত আগতে এ চি দুটা আছিল এতিয়া তিনিটা হ'ল মোৰ ঘৰত যোৱা যদি তেনেকৈ যদি হ'বও পাৰে মই যদি বুলি কৈছোঁ যদি হ'ব পাৰে মই এটা কথাটো ঠিক যে মই বিদ্যুৎ বিভাগ নাজানো নাচাওঁ বা বহুত ডিটেইলছত নাজানো কিন্তু সাধাৰণ ব্যক্তি হিচাপে মই এটা কথা কৈছোঁ যে বহু ব্যক্তিৰ যোৱা বছৰতো এ চি নাছিলে এই বছৰটো মানুহে এ চি লগালে ঘৰত গতিকে এ চি লগালেতো অলপ বেছি বিল হ'ব আৰু এনেকুৱা ব্যক্তিও থাকিব যোৱা বছৰ ফ্ৰিজ কিনা নাছিলে এইবাৰ ফ্ৰিজ কিনিলে গতিকে অলপ বেছি হ'ব পাৰে গতিকে এটাই মাত্ৰ প্ৰমাণ চাবলৈ উত্তৰ প্ৰমাণ চাই এটাই পাম যে দুটা মেচিন একেলগে লগাওঁ স্মাৰ্ট মিটাৰ পুৰণা মিটাৰ একেলগে লগাওঁ আৰু একমাহৰ পাছত বিল চাওঁ যদি স্মাৰ্ট মিটাৰত বেছি বিল আহে তেতিয়া আমি বন্ধ কৰি দিম প্ৰমাণখিনি ভালকৈ দিলে হ'ল যোৱা বছৰৰ এটা কথাই মই আপোনালোকক ক'ব খুজিছোঁ যোৱা বছৰ মই প্ৰতিবাদকাৰীসকলক অসন্মান কৰা নাই আৰু মই ভালকৈ নাজানো মই ইমান চোৱা নাই কিন্তু মই আকৌ কৈছোঁ ক'ৰবাত ক'ৰবাত তাৰ টাইমত কিবা হ'ব পাৰে কিন্তু যদি নতুন মই যিটো কৈছোঁ অসম বিধানসভাৰ সদস্যসকলে এইটো কৰাত কি অসুবিধা আছে অসম বিধানসভাৰ সদস্যসকলে আপোনালোকৰ সন্মুখতে আপোনালোককো লওঁ আপোনালোকৰ সন্মুখত মোৰ ঘৰত দুটা মিটাৰ লগাওঁ অখিল গগৈ ডাঙৰীয়া ঘৰ দুটা মিটাৰ লগাওঁ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ ঘৰত দুটা মিটাৰ লগাওঁ ৰিডিং আপোনালোকৰ সন্মুখতে প্ৰথমটো লেখা হ'ব একমাহৰ পাছত ৰিডিং আপোনালোকৰ সন্মুখতে লিখা হ'ব তাৰপিছত যদি নহয় তেতিয়া আপোনাক ক'ব আপোনালোকে আমাক